মানে কি হল আজিকালি গম পাইছে নাই কতো মানে এখন হাবি মানে এনেই থাকিব নাপায়, তো সেইটো কাৰণে মানে পুলিচ এজন লগ পাইছিলোঁ, তো মোক ইয়াৰ পৰা এটা এলাউন্স কৰি দিব কৈছে। নমস্কাৰ বন্ধুসকল, কোনোবাই যদি এই জংঘলৰ মাজত সোমাই মেলি কোনোবাই যদি মংগল কৰি আছে অতি সোনকালে ওলাই আহিব লাগে, আৰু যদি ওলাই নাহে আমাৰ ফৰেষ্টৰ আৰু পুলিচে আহি আছে লগত, আপোনালোকক দগৰণ ধুলাই দিয়া হ'ব। দুটাই অমংগল কৰিলা নেকি দুটাই? বন্ধু আপুনি তুমিতো আহিলা, মোৰ মানে এটা কোৱা এটা আছে আৰু কিবা এটা মই তোমাক দেখাইছো। আৰু আৰু মানে বহুত দিনৰ প্ৰেক্টিছ কৰা নাই যে মাতটো ইমান ভালকে নোলায়, মই আঠটা মাত উলিয়াব পাওঁ, বাইকখিনি মানে পইচা দিলেহে উলিয়াওঁ, নহ'লে নুলিয়াও এনেই বাইকখিনি উলিয়াওঁ, মানে যেতিয়া মাতে যে মোক প্ৰগ্ৰাম কৰিবলৈ তেতিয়া বাইকখিনি উলিয়াওঁ, বাইকখিনি মানে একদম ধামাকা, যেতিয়া সেইকেইটা উলিয়াম নহয় মানে বাঘ ভালো হাতী জংঘল পৰা ওলাই আহিব, সেইকাৰণে এখন ব্ৰেকেট দি থোৱা আছে, মানে মই যেতিয়া ইয়াত প্ৰগ্ৰাম কৰিব আহোঁ ইয়াৰ ওপৰত উঠি মেলি প্ৰগ্ৰামটো কৰা হয়নে প্ৰগ্ৰাম কৰোঁ। জেনু আহিছে যেতিয়া হয় নবা মৰাণৰ পৰা ইমান দৈ পাইছে, ডিমো পাইছে ন, ডিমো পাইছে, এফাকি এফাকি বিহুকে গাই দিম, বিহু আহিছে নহয় নহয় তই গাব লাগিব, এফালে ভাইল পিজি দা নাচিব লাগিব, নাচিব লাগিব, কিন্তু মই জন্ম আগব নাচিব পেটতো নাচিছিলে ন। ঐ ডিমো ৰে ঐ পৰা ঐ আমাৰ বন্ধু আহিলে, ঐ আমাৰ বন্ধু আহিলে, এ বন্ধুৰে নাম পৰমানন্দ, ঐ পৰমানন্দৰ ইউটিউবত এটানো চেনেল আছে, ঐ এটানো চেনেল আছে, তাৰে নামনো কি জি এ ভাইৰেল, ঐ পিজিনো ঐ ভাইৰেল তো চবেনো চাবিয়ে দে, চবেনো চাবিয়ে দে, নমতা বিয়াকে খাই, ঐ তুমি আমাৰ মৰমৰ পৰমানু ঐ বন্ধু, পৰমানু ঐ বন্ধু, ঐ বেয়া হলে নাপাবা দে, ঐ কেনেনো ঐ লাগিছে আজিনো তুমি আহিলা, আজিনো ঐ লাগিলা আমাৰে ঐ লগতে জানা, ঐ মজা লাগিছে মজা লাগিছে, মোৰ মজা লাগিছে, ঐ ঐ বেয়া হলে নাপাবা, ধেমালিহে কৰিলো, ঐ বহাগত আকৌ এবাৰ আহিবা, আহিম আহিম বহাগত আহিম, মৰাণৰ বিহু একেলগে মাৰিম, আহিম আহিম বহাগত আহিম, মৰাণৰ বিহু একেলগে মাৰিম, অ সুন্দৰী তোকে লৈ তোকে লৈ তোকে লৈ ঘৰলৈ গুচি যাম, ঐ এলেনে ঐ নাচিছে, ঐ কেনে মজা লাগিছে, কেনে মজা লাগিছে, ঐ বিহু বিহু লাগিছে গা, ঐ মৰমৰে গামোচা এলেনকে পিন্ধাই দিম, এলেনকে পিন্ধাই দিম, ঐ কেনো মজা লাগিছে। আৰু মজা লাগিলে আৰু কি, তিনিচুকীয়াত বিহু হয় কি কৈছিলা? মানে আমাৰ তিনিচুকীয়াত ৰাতি বিহু হয় আৰু গছ তলৰ বিহু, এইটো মানে আদিম যুগৰ পৰম্পৰা আৰু, মানে এইটো মানে মেইন যৰ পৰা বিহু আৰম্ভ হৈছিলে, আগতে গছ তলৰ বিহু, তাৰপিছতে পৰ্যায় পৰ্যায় ক্ৰমে ষ্টেজত পালেগে, তো আমাৰ তিনিচুকীয়া ডিষ্ট্ৰিক্টত মানে এতিয়াও মানে আমি গছ তলৰ বিহুতে আমি পালন কৰোঁ, তো ৰাতি বিহু পালন কৰোঁ, তো তুমি আহিবা চাবাহি কেনেকুৱা লাগে, এইটো আমি যোনটো গালো এইটো এটা মানে ট্ৰেলাৰ, আৰু যিমানবোৰ মানে আজিকালি বহুত বাণীবদ্ধ হৈছে ৰেকৰ্ডিঙত, কিন্তু আমাৰ ইয়াত মানে একদম ৰ মানে যোনবোৰ তুমি কেছেটত নুশুনা গান শুনিবা, মজা মজা আহিন আছিলে কি ছোৱালী ভাল লাগিলে কি যাব, যদি তোমাৰ পচন্দ হয় ভাল লাগে তোমাৰ লগত দি যাম, কেলে চিন্তা কৰিছা, আমাৰ তিনিচুকীয়া ছোৱালী ৰেডি হৈ থাকা, বিহুত আহি আছে, সেইটোৱে মানে মোৰ বেছি ভাল লাগিলে, মই মানে কি আৰু এটা কথা সুধো, তোমাক ভালকে সুধিছো, এতিয়াতো মানে ক'বই নালাগে,
তোমাৰ যদি মানে তাত মই দুই তিনিজন যদি ভাল লাগি যায় মই সব ঘৰতে যাব পাৰিম চাগে ফুৰিবল মানে বুলি এইটো তোমাৰ কেপাচিটিৰ ওপৰত কথা এতিয়া এখেতৰ বাইকখনৰ পেট্ৰল কিমান আছে তাৰহে কম পাব কিমান দূৰ মাইলেজ দিয়ে মনে হ'ব পেট্ৰল বহুত বেছি আছে মানে অঁ এতিয়া এখনৰ বাইকৰ চিটত কেইখন কেইজনী উঠাব পাৰিবা আৰু কালি ৰাতি তিনিচুকীয়াৰ পৰা আহি পালোঁ প্ৰায় 11টা 11:30 বাজি গ'ল আৰু তাৰপিছত মানে ব্লগ মই ৰখাই থৈ দিলোঁ এতিয়া হাফ পাই আহিছোঁ মানে 11টা বজাত আজি হাফ পাই উঠিছোঁ আৰু এতিয়া প্ৰায় 3-4টা বাজি গ'ল আৰু ইমানেই বৰষুণ দিছে আজি দিনটো মানে ইমানেই বৰষুণ কি কম মানে আৰু এইফালে এতিয়া মই প্ৰেংক কৰিবৰ কাৰণে আহিছোঁ কাৰণ বহুত দিন প্ৰেংক কৰা নাই তিনিচুকীয়া দুদিন মোৰ ইনেই গ'ল মানে প্ৰেংক কৰিব নোৱাৰিলোঁ তাত কাৰণ নিচিনা অমিত কুমাৰ নাথাকিলে মই প্ৰেংক কৰিব নোৱাৰোঁ সেইটো কাৰণে আবাৰ সৰঞ্জিত আছিলে সৰঞ্জিতো এতিয়া কামত ব্যস্ত হৈ আছে বৰ্তমান তো উপায় নাই এইফালে আছে মোৰ আজি প্ৰেংকটো কি হ'ব কৰিছোঁ বিজুতা আছে মোৰ লগত আৰু আজি বিজুদাৰ মানে প্ৰেংক কৰিবৰ লগতে মিলি আৰু আজি মানে কিবা ভণ্টি এগৰাকী আহি আছে তো তাইৰ লগতে মেইন প্ৰেংকটো হ'ব